গহপুৰত দুৰ্নীতি নিবাৰক শাখা দলৰ অভিযান। গহপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ লাটমণ্ডলৰ নৌচাদ আলীক গ্ৰেপ্তাৰ। মাটিৰ কামৰ বাবে ধন লৈছিল নৌচাদে। দুৰ্নীতি নিবাৰক শাখাই হাতে লুটে ধৰে লাটমণ্ডলজনক। 4,000 টকা উৎকোচ লওঁতে হাতে লুটে ধৰা পৰে নৌচাদ আলী। কলাবাৰীৰ চুপহীবাৰীৰ সুৰেণ কাকতিয়ে মাটিবাৰীৰ কামৰ বাবে মুঠ 10,000 টকা উৎকোচ বিচাৰিছিল। আজি আগধন হিচাপে 4,000 টকা লওঁতেই দুৰ্নীতি নিবাৰক শাখাৰ 7-জনীয়া দল এটাই হাতে লুটে ধৰে আলীক। দীৰ্ঘদিন ধৰি গহপুৰ আৰু ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত একাংশ লাটমণ্ডলে উৎকোচ নললে, মাটিবাৰীৰ কাম নকৰাৰ অভিযোগ উত্থাপিত হৈ আহিছিল, সেয়াই আজি সঁচা প্ৰমাণিত কৰিলে লাটমণ্ডল নৌচাদ আলীয়ে। এই ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ ইয়াতে দল আহিছে। আহি পেলাই আমাৰ চক্ৰৰ এজন লাটমণ্ডলৰ এটা অভিযোগ লৈ পেলাই আৰু তেওঁক ইয়াত এটা অভিযান চলাই পেলাই তেওঁক ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ বিষয়ববীয়াসকলে লৈ গৈছে। কিহৰ কাৰণে মানে তেওঁক কিবা কৰাপশ্যন চাৰ্জেছ আছিল বুলি জনাইছে আৰু সেই কৰাপশ্যন চাৰ্জেছত তেওঁক ইয়াতে ঘূৰি পেলাই লৈ গৈছে। তাৰ কথা সুধিলে তেওঁৰ নাম হেৰি নৌচাদ আলী। কমপ্লেইনৰ নামটো আমি নাজানো, এইটো মানে পুলিচ প্ৰশাসনে জানে। মানে তেওঁ কোনটো লাটৰ নম্বৰ আছে? দুবিয়া লাটৰ। নিউজ ডেস্ক রিপোর্ট, রিপোর্টার রেগনেন নিউজ।